Namaskar bondhu sokol, mui YouTube channel apnalok sokol swagatam janaisu. Aji mulo kota seitu Rakesh Boru. Hai. Kon dekhare o itu kali mane dhuniake mas eta dhoile edal jopoka mai mane pokurit. Aru he mas to ke aji bonai ase eta apnalok jonopriyo jonopriyo boli kosu aru YouTuber TikToker reels bonua manu. Aru kune bonai ase apnalok dekha apnalok sobe sini pae tak. To dekha aso bolo tita hole video tu arambho koru aro ki mas bonai thakabo dekho aso ei khone hoyse apnalokor sinaki muk ji khone aji video bonai mas bonai ase aro kerahi tita dia hoyse dhotia olok fry korle cha fry korlo abisar mane dali lobor olok boiling dia hobo ko boil kora hobo aro etu mas aro ji tu mas asile ke mas ki asile aro khol mas asile etu kali rati jopoka di dhora hoyse etu kot dhora hoyse dekham apnalok aro e bhut jolokia dia hobo e bhut jolokia tetara se ada nohoru tiki koi tuniya ke torisu aro hi bonai ase a di ase eta no ada etu haladi dibo eta haladi dile eta nimok kene ke bonai ase baki dekhai asu apnalok nai ki hol kundalili doisil ma eta dekhai asu apnalok ইডাল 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 এই পোসাডালৰ লগতে মাছ ধৰা হৈছিল আৰু ইকিনতে পানী আছে এই নলা ৰাখিছে এই নলাতে ধৰা হৈছিল আৰু কোনে ধৰিছে আপোনালোকক দেখাই আছো মই আৰু এইজন মানুহে ধৰিছিল কেনেকুৱা অনুভৱ কালি মাছটো ধৰি মাছটো ধৰি বহুত ফৰি পাইছো কিয়নো বহুত দিন ধৰি মানে তাৰ আমি এটেম কৰি আছিলো ধৰিম ধৰিমকে হ্যাঁ তাৰপিছত কালি ধৰা মানে তাৰ টছটো লৈ যাওঁতে দেখিলো আৰু পুৰা ঘছকে দিছো ৰখি গৈছে ৰে এডালৰ লগত নেকি এডাল লগত মানে কি এডাল লগতে দিছে আৰু এডাল ইয়াৰ জুঙাটো খুব কম মানে যদি আৰু অলপ জুঙা থাকিলে তেতিয়া খুব ভাল হ'ল হয় তেতিয়া জুঙাটো কম আছে এডাল লগতে ধৰা হৈছে একদম আৰু ইয়াতে বহুত বহুত মাছ পোৱা যায় মানে আৰু এইটো সাইডে এটা এটো পুৰা জাবৰজোত হৈ গ'ল ন আৰু এটা ইয়াত আগতে খুব খৰ খৰ মাছ ধৰি খালো আমি আৰু পিটা যেটো বাইক আছে নাহি আছে পানী হয় তো ইয়াত বহুত ডাঙৰ ডাঙৰ মাছ পোৱা যায় আৰু পানী হৈ যায় যেতিয়া মাছ বহুত ওলাই মানে সেইটো কাৰণে ভাল লাগে এটা মাছ যদি খাব পাৰি আৰু নিকিনিলে হৈ যায় তাৰপিছত বাকী আমাৰ বনুৱাজনক চিনাকি কৰাই দিছোঁ অলপ মুখখন দেখাই দিছোঁ আপোনালোকক আৰু কোনে বনাই আছে তো আপোনালোকে দেখা পাইছে আৰু কেনেকুৱা হ'ব একে শেষত জনাম আপোনালোকক ভিডিঅ'টো শেষত কেনেকুৱা হৈছে বনোৱা তেখেতে বনোৱা তো ভিডিঅ'টো চাই থাকক আজি প্ৰথম খাম যিটো চব্জি মাছৰ লগত ঢেকীয়া অলপ ফ্ৰাই কৰি আকৌ দালিৰ লগত বইল দিয়া আজি প্ৰথম খাম আৰু বনাই আছে কোনে এইটো আপোনালোকক দেখাইছোঁ এখেত এটা চচ এইটো কুকাৰত যাই পিনে এইটো দালি ধুইছে দালি ধুই পিনে আকৌ এই ভাজি থকা ঢেকীয়াখিনি আকৌ কুকাৰত দিব কুকাৰত দি পিনে বইল কৰা হ'ব পিছত অৱশেষত লাষ্টত মাছটো দি দিব আৰু এইজনে গৈ আছে বনাবলৈ এইটো মাছটোত মানে কণীও আছিলে কণী অকণ খাই লওঁ বম টেষ্টি কণী খাই কেনেকুৱা লাগিছে এইটো হৈছে কণীটো আৰু কণীটো খাই সবে কণী খাই এখন লোকেল মাছ যিহেতু খাই ভাল লাগিছে লোকেল পুখুৰী খোৱাটো অলপ আছে মানে ধুনীয়া পানী ওলাই যাব আৰু ইয়াতে এনেকৈ দি দিয়া হ'ল যিটো ভাজি লৈছিলোঁ আমি মাছ সকলো দালি চব দি দিয়া আছে আৰু অলপ বইল হ'ব বইল হোৱাৰ পিছত মানে খাব পাৰি আৰু ধুনীয়াকৈ এতিয়া আদা নহৰু দি দিয়া যাব জলকীয়া দি দিয়া যাব চব এভৰিথিং দি দিয়া যাব তাৰপিছত খাই থাকিব পাৰি আৰু বনোৱা মানুহজনে বিশেষকৈ আজি ক্ৰেডিট দিব লাগিব যিহেতু ইমান ধুনীয়া এটা বস্তু বনাই আছে খাবলৈ হয়তো ভাল লাগিব আশা কৰোঁ তো ভিডিঅ'টো ইমানতে সামৰণি মাৰিছোঁ আৰু দেখাই আছোঁ লাষ্টৰখিনি দেখাই আছোঁ আপোনালোকক কেনেকুৱা হ'ব আৰু সোৱাদটো কেনেকুৱা হ'ব আপোনালোকক দেখাম তো ভিডিঅ'টো এইখিনিতে ৰাখি দিছোঁ আৰু বহুত টেষ্টি হৈছে খাব লৈছোঁ আৰু দেই কোনে বনালে বিৰাট মজা বনোৱা মানুহজন এইজন ক্ৰেডিটটো পুৰা ফুল ক্ৰেডিট গৈছে মানে তেখেতলৈ 100%ৰ ভিতৰত 100% আৰু সোৱাদটো একদম ধুনীয়া হৈছে মানে ট্ৰেডিশ্যনেল খানা আমাৰ প্ৰথম ঢেকীয়া আৰু এনেকুৱা কিমান আছিলে অঁ ঢেকীয়া আৰু শৰ্মাক তাৰপিছত নেমু টেঙা চেপি দিয়া আছে কৈছোঁ আৰু
ভিডিওটো খাও বলি তো ভিডিওটো আপোনালোকে চাই থাকক আমি খাই থাকো বাই বাই।